নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ বাবে এটা অতি সুখৰ দিন আৰু ভাল দিন আজি সঁচাকৈয়ে সকলোৰে চাগে মনটো চাগে নহয় আৰু আজি সকলোৰে মনটো বহুত ভাল লাগিছে কাৰণ আমি যদিও আগতে চাকৰিটো পাইছোঁ বুলি ভাবিছিলোঁ কনফাৰ্ম হৈ আছিলে তথাপিতো আজি আমি অফিচিয়েলি স্বীকৃতি পাইছোঁ যে আমি এপইণ্টমেণ্টৰ বাবে কোৱালিফাই হৈছোঁ আৰু এইটো আচলতে আমাৰ কাৰণে এটা ডাঙৰ অনুভৱ আৰু এইটো এটা জীৱনৰ এটা অপূৰ্ব অনুভূতি যিটো হয়তো আমাৰ বহুতৰ জীৱনলৈ আকৌ দ্বিতীয়বাৰ হয়তো নাহিবও পাৰে আৰু যিসকলে এইটো অনুভৱ আচলতে আজি পাইছে মই ভাবোঁ সেই অনুভৱটো আজি এনজয় কৰিব লাগে গোটেই মানে জীৱনৰ বাবে মনত থাকি যোৱাকৈ আচলতে দিনটো আজি ভালকৈ মনত সকলোৱে ৰাখি থাকি যোৱাকৈ আজিৰ দিনটো পাৰ কৰিব লাগে সেইটোৱে কথা আৰু কিমান কষ্টৰ পাছত আচলতে আমি আজিৰ এই ৰিজাল্টটো পাবলৈ সক্ষম হৈছোঁ এইটো আপোনালোক সকলোৱে জানে আৰু সকলোৱে সেইটো অনুভৱ কৰে আচলতে এই আমাৰ এই হাঁহিটোৰ অন্তৰালত আজিৰ এই হাঁহিটোৰ অন্তৰালত কিমান দুখ জড়িত হৈ আছে কিমান দুখৰ চকু পানী আচলতে জড়িত হৈ আছে তেনেকুৱা হিচাপ নাই আৰু কিমান সমাজৰ মানে কথা শুনিবলগীয়া হৈছিলে কিমান কি দুখৰ দিন পাৰ কৰি আহিবলগীয়া হৈছিলে প্ৰতিজনৰ জীৱনতে কিমান দুখৰ দিন আমি অতিক্ৰম কৰি আহি পেলাই এই আজিৰ এই দিনটোত উপনীত হৈছোঁহি এইটো আচলতে এটা আমাৰ সকলোৰে বাবে এটা অতি ডাঙৰ অনুভূতি আৰু বহুতৰ হয়তো এনেকুৱাও হ'ব পাৰে এইটো হয়তো শেষ চান্স আছিলে এনেকুৱাও বহুত কেণ্ডিডেট আছে যিসকলৰ বছৰৰ পিছত বছৰ পাৰ হৈ গৈ আছে বিছ গ'ল একৈছ গ'ল বাইছ চন গ'ল তেইছ চন গ'ল কোনো এটা চনতে নহ'ল অৱশেষত গৈ এই দুহেজাৰ পঁচিছটো আপোনাৰ হ'ল আমাৰ হ'ল আমাৰ সকলোৰে এই পঁচিছ চনটো আমাৰ সকলোৰে বাবে অতি এটা মানে স্মৰণীয় বৰ্ষ হৈ পৰিল আৰু যিটো আমি কেতিয়াও আমাৰ জীৱনত পাহৰিব নোৱাৰিম গতিকে এইটো আমাৰ সকলোৰে বাবে এটা ডাঙৰ উপলব্ধি আজিৰ এই দিনটো আমাৰ সকলোৰে বাবে অতি স্মৰণীয় হৈ থাকিব আৰু মোৰ আজি যিমান সুখ লাগিছে এই ৰিজাল্টটো পাই তাতকৈ বেছি সুখ লাগিছে আপোনালোকৰ কমেণ্টসমূহ পঢ়ি আৰু মই ভবা নাছিলোঁ যে আপোনালোকে ইমান কমেণ্ট কৰিব আৰু ইমান ভালকৈ আচলতে ক'ব ময়ো কেতিয়াও ভবা নাছিলোঁ আৰু ময়ো আপোনালোকক সদায় পজিটিভ যাতে আপোনালোকৰ মাজত এটা থিংকিং আনিব পাৰোঁ মই এইটো কোৱা নাই যে আপোনালোক নিগেটিভ কিন্তু কি হয় কেতিয়াবা আমাৰ পৰিস্থিতিত পৰি আমাৰ মনবোৰ কেতিয়াবা অলপমান ঋণাত্মক হয় আৰু কিছুমান নিগেটিভ থিংকিং আমাৰ মনলৈ আহে আৰু তেনেকুৱা সময়ত আচলতে কোনোবা এজনে যদি কিছুমান কথা কৈ দিয়ে তেতিয়া আমাৰ মনটো অলপ ভাল লাগে আৰু ময়ো সেই তাৰে প্ৰয়াস কৰি আচলতে আপোনালোকক অলপ পজিটিভ অলপ থিংকিং আনিবৰ বাবে আৰু আপোনালোকৰ কমেণ্টবোৰ আজি পাই পেলাই মই ভাবিছোঁ যে মই সেইটো ক্ষেত্ৰত আচলতে অলপ হ'লেও ছাকচেছ হ'লোঁ আৰু আপোনালোকক অলপ হ'লেও মনত উৎসাহ দিবলৈ আচলতে সক্ষম হ'লোঁ বুলি ভাবিছোঁ আৰু বহুত ভাল লাগিছে আৰু এটাই ভাল লাগিছে যে মই যদি ইউটিউব চেনেলটো যদি নুখুলিলোহেঁতেন আপোনালোকৰ আগত এনেকৈ মোৰ যদি ভিডিঅ'বোৰ শ্বেয়াৰ নকৰিলোহেঁতেন কথাবোৰ শ্বেয়াৰ নকৰিলোহেঁতেন আজি মই এই সুখটো অনুভৱ নকৰিলোহেঁতেন যিটো আজি আপোনালোকৰ কমেণ্টৰ পৰা পাইছোঁ আৰু মোৰ ৰিজাল্টৰ সুখতকৈও আজি আপোনালোকৰ কমেণ্টবোৰে মোক বেছি সুখী কৰিছে মানে আজি বহুত আনন্দ লাগিছে মনটো আপোনালোকৰ কমেণ্টবোৰ পাইছোঁ আৰু আপোনালোকৰ পাছ কৰাৰ যিটো আনন্দত আপোনালোকে যেনেকৈ কমেণ্টবোৰ কৰিছে সেইখিনি ভাল লাগিছে আচলতে সকলোৰে সুখত সুখৰ সমভাগী হ'বলৈ পাই পেলাই আৰু কেইটামান এনেকুৱা কমেণ্ট পাইছোঁ যিকেইটা কমেণ্ট মানে মই এক্সপেক্ট কৰা নাছিলোঁ বহুত বেছি ভাল লাগিছে সেইকেইটা কমেণ্ট পাই মই ভবা নাছিলোঁ যে কাৰোবাৰ মাক বা কাৰোবাৰ ককায়েকেও যে মোৰ ভিডিঅ' চায় তেওঁলোকৰ ল'ৰা ছোৱালী বা তেওঁৰ ভাতৃৰ বাবে মোৰ এই ভিডিঅ'বোৰ চাই গতিকে সেই কথাটো কমেণ্টকেইটা পাই আচলতে বহুতেই ভাল লাগিছে আৰু মই ভাবিছিলোঁ যে অকল কেণ্ডিডেটেই চাই আৰু আপোনালোকেও যেতিয়া মোৰ ভিডিঅ' চাই গতিকে মোৰ বহুত ভাল লাগিছে আৰু কাক কৈছোঁ সেইটো আপোনালোকে নিশ্চয় জানিছে গতিকে আপোনালোক যিসকলে যিকেইজনে আচলতে কমেণ্ট কৰি জনাইছে যে মোৰ ভিডিঅ' চাই আপোনালোকৰ ছোৱালীৰ বাবে ল'ৰাৰ বাবে বা আপোনাৰ ভাতৃৰ বাবে গতিকে আপোনালোকলৈ বিশেষ অশেষ ধন্যবাদ জনাইছোঁ আৰু আপোনালোকৰ এনেকুৱা কমেণ্টবোৰে আচলতে মনটো বহুত ভাল লগা আৰু বহুত উৎসাহ পাওঁ এটা ভিডিঅ' বনাবৰ বাবে এতিয়া আহোঁ মই থামনিলত যিয়ে দিছিলোঁ ডিছক্লেমাৰটোৰ বিষয়ে আচলতে ইয়াত আমাৰ যিখন আজি ৰিজাল্ট যিটো ওলাইছে সেইখনৰ তলত এটা ডিছক্লেমাৰ দিয়া আছে আৰু তাত প্ৰথমত কিবা কিবি লিখিছে আৰু শেষত এটা লাইন আছে যে ফাইনেল এপইণ্টমেণ্ট চেল বি ছাবজেক্ট টু ছেটিছফেক্টৰী ৰিপৰ্ট অফ বেক এণ্ট ভেৰিফিকেশ্যন অফ কোৱালিফিকেশ্যন এইটো লৈ কমেণ্ট দুজনমানে কৈছিলে যে এই বেক এণ্ট ভেৰিফিকেশ্যনটো আচলতে কি হ'ব পাৰেনো আচলতে বেকেণ্ট ভেৰিফিকেশ্যন মানে কোৱালিফিকেশ্যনৰ আমাৰ যিখিনি ডকুমেণ্ট এতিয়া আমাৰ ভেৰিফিকেশ্যন হৈ গৈছে আচলতে সেইখিনি তেওঁলোকে আকৌ এবাৰ বেকেণ্ট ভেৰিফিকেশ্যন কৰিব পাৰে হয়তো মানে জইনিঙৰ পাছতো ডিপাৰ্টমেণ্টৰে কিছু ডকুমেণ্টবোৰ আকৌ ভেৰিফিকেশ্যন কৰে আফটাৰ জইনিং Aro বিশেষকৈ ইয়াত সেইখিনি কথা কোৱা হৈছে মই আগৰ ভিডিঅ'টোতো কৈছোঁ যে পুলিচ ভেৰিফিকেশ্যন মেডিকেল চাৰ্টিফিকেট আৰু আপোনাৰ যিটো স্মল ফেমিলি নৰ্মছৰ যিখন ডিক্লেৰেশ্যন আমাৰ সেইখিনিও আচলতে ইয়াত সোমাই আছে সেই ডকুমেণ্টখিনিও ভেৰিফিকেশ্যন পিছত কৰা হ'ব আৰু এ ডি আৰিৰ ক্ষেত্ৰত কি হয় এ ডি আৰিৰ ক্ষেত্ৰত বেক এণ্ড ভেৰিফিকেশ্যন এটা আফটাৰ জইনিং কৰেই মানে এ ডি আৰত এপইণ্টমেণ্ট লেটাৰ পোৱাৰ আগত যিখিনি ডকুমেণ্ট ভেৰিফিকেশ্যন হৈ গ'ল সেইখিনি আচলতে এছ এল আৰ চিয়ে কৰিছে আৰু তেওঁলোকে যেতিয়া নিজৰ নিজৰ ডিপাৰ্টমেণ্টত জইন কৰিবগৈ তেতিয়া ডিপাৰ্টমেণ্টে এটা তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন শন কৰে প্ৰতিটো ডিপাৰ্টমেণ্টে ধৰক ইৰিগেশ্যনত পাইছে ইৰিগেশ্যনে কৰিব তেনেকৈ নিজৰ নিজৰ ডিপাৰ্টমেণ্টে তেওঁলোকৰ ডকুমেণ্টবোৰ আকৌ এবাৰ ভেৰিফেচন কৰে কিন্তু আমাৰ ক্ষেত্ৰত যিহেতু ডি এছ চি মানে শিক্ষা বিভাগে যিহেতু ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যনে নিজেই ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিছে গতিকে এই ডকুমেণ্টখিনি আকৌ এবাৰ ডকুমেণ্ট মানে ভেৰিফিকেশ্যন বেক এণ্ড কৰিবলগীয়া বিশেষ কথা নাই তথাপিতো তেওঁলোকে আকৌ এইখিনি এবাৰ হয়তো চাবও পাৰে কিন্তু মোৰ বোধেৰে বিশেষকৈ তেওঁলোকে এই পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট আৰু আপোনাৰ হেল্থ চাৰ্টিফিকেট যিখন জইণ্ট ডাইৰেক্টৰ অফ হেল্থৰ পৰা যিখন দিব লাগিব তাৰপাছতে স্মল ফেমিলি নৰ্মচৰ যিটো যিখন যি যিখন ডিক্লেৰেশ্যন আচলতে দুজনতকৈ বেছি সন্তান থাকিব নালাগে সেই যিকেইখন চাৰ্টিফিকেট সেইকেইখনৰ কথাই আচলতে মুখ্যতঃ ইয়াত কোৱা হৈছে যেন অনুভৱ হৈছে আৰু এইটো আপোনালোকে বৰ বিশেষ চিন্তা কৰিবলগীয়া কথা নাই কাৰণ এইটো অকল আপোনাৰ বা কেইজনমানৰে হোৱা নাই এইটো যিমান আছে কেণ্ডিডেট সকলোৰে আহিছে গতিকে এইটো আপোনালোকে ইমান চিন্তা কৰিবলগীয়া কথা নাই যদি কিবা ভেৰিফিকেশ্যন হয়ো তেনেহ'লে একো এইটো চিন্তনীয় বিষয় নহয় আৰু এটা গুৰুত্বপূৰ্ণ বিষয় মই কেইবাটাও কমেণ্ট পাই আছোঁ এই আগৰ ভিডিঅ'টোত যে যিসকল আমাৰ জি টি পি জি টি এতিয়া চাকৰি পাবলৈ সক্ষম হৈছে গতিকে তেওঁলোকৰ প্ৰতি এটা বিশেষ অনুৰোধ আৰু মই যিহেতু কমেণ্টো পাই আছোঁ অনুৰোধটো এইটোৱেই যে আপোনালোক যিসকলে এল পি টো বিশেষকৈ নহয়েই বাৰু কাৰণ আমাৰ জি টি পি জি টি যিসকলে পাইছে তেওঁলোকে বি এড কমপ্লিট কৰিছে আৰু বি এড কৰাসকলে যিহেতু ইউ পি টেটটোৱে দিব পাৰে গতিকে আপোনালোকে যিসকলৰ সদ্যহতে হৈ যোৱা এই ৰিক্ৰুইটমেণ্ট যিটো প্ৰচেছ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা প'ষ্টৰ কাৰণে যিটো হৈ আছে ৰিক্ৰুইটমেণ্ট প্ৰচেছ তাত যদি আপোনালোকৰ ইউ পিত নাম আহিছিলে তেনেহ'লে আপোনালোকে এতিয়া ৰিজাল্টটো পোৱাৰ পাছত আপোনালোকে আপোনালোকৰ নামটো উইড্ৰ কৰি ল'ব তাৰ পৰা কাৰণ আমাৰ বহু এনেকুৱা কেণ্ডিডেট আছে যিসকলৰ ওৱান মাৰ্কছ বা টু মাৰ্কছৰ কাৰণে তেওঁলোক বঞ্চিত হৈ আছে ৰৈ আছে গতিকে আপোনালোকে যদি আপোনালোকৰ নামটো উইড্ৰ কৰি লয় তেনেহ'লে তেওঁলোকে সুবিধা পাব আৰু তেওঁলোকেও এটা চাকৰি যিহেতু আশা কৰে গতিকে সকলোৰে প্ৰতি এইটো এটা অনুৰোধ আৰু যিহেতু আপোনালোকে কৰিবই মই সেইটো জানো আপোনালোকৰ ওপৰত বিশ্বাস আছে সেইটো আৰু হ'লেও যিহেতু কমেণ্ট আহি আছিলে গতিকে আপোনালোকক এবাৰ কৈ দিছোঁ যিসকলে এতিয়া কনফাৰ্মেশ্যন পালে যে আপোনালোকৰ এপইণ্টমেণ্ট লেটাৰ পোৱাটো কনফাৰ্ম এতিয়া আপোনালোকে আপোনালোকৰ যদি ইউ পিত নাম আহিছিলে লিষ্টত তেনেহ'লে আপোনালোকে নিজৰ নামটো উইড্ৰ কৰি ল'ব আৰু এটা কমেণ্ট পাই আছোঁ কেইজনমানে কৰিছে যে তেওঁলোকৰ একচেপ্টেড ফৰ ফাৰ্ডাৰ প্ৰচেচিং আহিছিলে কিন্তু তেওঁলোকৰ নামটো অহা নাই আৰু আৰু কিবাকিবি কাৰণত তেওঁলোকৰ নাম অহা নাই বুলি কৈছে আচলতে যদি আপোনালোকৰ তেনেকুৱা প্ৰব্লেম হৈছে তেনেহ'লে আপোনালোকে এইটোৰ প্ৰপাৰ যিটো উত্তৰ সেইটো আপোনালোকে ডি এছ চিৰ অফিচতহে পাব গতিকে আপোনালোকে এতিয়া যাক তাক সুধি পেলাই এই বিষয়ে আচলতে সময় নষ্ট কৰি নাথাকিব যিহেতু কাইলৈ পৰহিলৈ আৰু সোমবাৰে এই তিনিদিন অফিচ বন্ধ হৈ থাকিব গতিকে আপোনালোকে মঙ্গলবাৰে অফিচলৈ গৈ ডাইৰেক্ট অফিচৰ লগত যোগাযোগ কৰক আপোনালোকৰ সকলো ডকুমেণ্ট লৈ যাওক যি যি আছে সকলো লৈ গৈ পেলাই আপোনালোকৰ অফিচত আপোনালোকে এইটো তেওঁলোকক সোধকগৈ যে আপোনালোকৰ কি কাৰণে নামটো অহা নাই আৰু এনেকৈ আচলতে সুধিলে কাৰ কি অসুবিধা হৈ আছে সেইটো জনাও নাযায় গতিকে ৰিপ্লাই দিবলৈ অকণমান অসুবিধা হয় আৰু এই বিষয়ে আচলতে ৰিপ্লাই কোনেও আপোনাক দিব নোৱাৰে প্ৰপাৰ ৰিপ্লাই কোনেও দিব নোৱাৰে আপুনি এইটো কাকো সুধি নাথাকিব এইটোৰ একদম ফাইনেল মানে চলিউচনটো আপোনাক ডি এছ চিৰ অফিচিয়েলসকলেহে দিব পাৰিব গতিকে আপোনালোকে সময় নষ্ট নকৰি মঙ্গলবাৰে আপোনালোক ডি এছ চি অফিচলৈ যাব আৰু তাতে আপোনালোকৰ প্ৰপাৰ চল্যুচনটো পাব আৰু যিসকলৰ একো ডকুমেণ্টৰ খেলি মেলি নাছিলে তথাপিতো তেওঁলোকৰ নাম অহা নাই একচেপ্টেড ফৰ ফাৰ্ডাৰ প্ৰচেচিং অহাৰ পিছতো গতিকে এইটো কিবা টেকনিকেল প্ৰব্লেমৰ কাৰণেও হয়তো তেওঁলোকৰ নাম নোহোৱাকৈ থাকিব পাৰে গতিকে আপোনালোকে ডি ডি এছ চিৰ অফিচিয়েলছসকলৰ লগত পাতি লওক তাতহে আপোনালোকে প্ৰপাৰ যিটো আপোনাৰ চলিউচন সেইটো তাতহে পাব আৰু এটা কথা আপোনালোকক বিশেষভাৱে কৈ থওঁ এতিয়া বিভিন্ন চেনেল চেনেলত হওক ইউটিউব চেনেলত হওক বা ময়ো আগতে কৈছোঁ যে আপোনালোকে পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট উলিয়াব লাগিব মেডিকেল ফিটনেছ চাৰ্টিফিকেট উলিয়াব লাগিব বা স্মল ফেমিলি নৰ্মছ ডিক্লেৰেশ্যন এনেকুৱা কিবাকিবি ডকুমেণ্টছ উলিয়াব লাগিব যিবোৰ আমাৰ জইনিঙৰ সময়ত প্ৰয়োজন হ'ব এইখিনিতে মই এটা গুৰুত্বপূৰ্ণ কথা কৈ থওঁ এতিয়া আপোনালোকে একো ডকুমেণ্ট উলিয়াবলৈ নাযাব বা এতিয়া আপোনালোকৰ একো তেনেকুৱা ডকুমেণ্ট উলিওৱাৰ প্ৰয়োজন নাই আপোনালোকে যি ডকুমেণ্টেই উলিয়াব লাগিব জইনিঙৰ সময়ত প্ৰয়োজন হোৱা সেইবোৰ সকলো আপোনালোকে এপইণ্টমেণ্ট লেটাৰ পোৱাৰ পাছতহে উলিয়াব লাগিব সেইটো কথা মনত ৰাখিব এতিয়া যদি আপোনাক কোনোবাই কয়ো পাছত সময় নহ'ব এতিয়াই উলিয়াই থোৱা আমুক তামুক সেইবোৰ কাৰো কথা নুশুনিব এতিয়া যদি আপুনি কিবা ডকুমেণ্ট উলিয়াবলৈ যায় তেনেহ'লে আপোনাৰ সেইবোৰ এনেই অথলে যাব সময় অথলে যাব গতিকে আপুনি এতিয়াই একো ডকুমেণ্ট উলিয়াব কাৰণ আপুনি যেতিয়া জইনিঙৰ সময়ত যিবোৰ ডকুমেণ্ট আচলতে দিব লাগে পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টেই হওক পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট মানে আজিকালি এফিডেভি কৰিব লাগে সেইবোৰ সেইখিনি পিছত গম পাব যেতিয়া এপইণ্টমেণ্ট লেটাৰ দিব বা এপইণ্টমেণ্ট লেটাৰৰ লগত বা এপইণ্টমেণ্ট লেটাৰৰ আগত ন'টিছ দিব তাতে সকলো কথা লিখা থাকিব কি কৰিব লাগে কি কথা সেইখিনি পিছত গম পাব আৰু যিখিনি আপুনি উলিয়াব লাগিব ডকুমেণ্ট তাত প্ৰতিটো ডকুমেণ্টতে আপোনাৰ এপইণ্টমেণ্ট লেটাৰৰ নাম্বাৰটো দিব লাগিব যিটো আপোনাৰ ওচৰত এতিয়া নাই আপুনি যদি এতিয়া এফিডেভিট এটা উলিয়াই থয় পুলিচ ভেৰিফিকেশ্যনৰ ক্ষেত্ৰত সেইটো আপোনাৰ পাছত কাম নাহিব কাৰণ কেলৈ আপুনি এতিয়া আপোনাৰ এপইণ্টমেণ্ট নাম্বাৰৰ নাম নাম্বাৰটো আপোনাৰ ওচৰত নাই গতিকে আপুনি এপইণ্টমেণ্ট লেটাৰখন যেতিয়া পাব তেতিয়াহে আপুনি সেই ডকুমেণ্টখিনি ৰেডি কৰিব গতিকে আপোনাৰ এতিয়া ডকুমেণ্ট যোগাৰ কৰাৰ ক্ষেত্ৰত আপোনাৰ এতিয়া কোনো কাম নাই আপুনি এইটো একো ডকুমেণ্ট এতিয়া উলিয়াব নালাগে আৰু যি ডকুমেণ্ট উলিয়াব লাগিব সেইখিনি আপুনি এপইণ্টমেণ্ট লেটাৰ লাভ কৰাৰ পাছতহে উলিয়াব লাগিব গতিকে এতিয়া সেইবোৰ কৰিবলৈ নাযাব আজিৰ ভিডিঅ'টো ইমানেই আছিলে গতিকে আপোনালোকৰ যদি কিবা কমেণ্ট আছে তেনেহ'লে জনাব আৰু আপোনালোক সকলোলৈকে অশেষ ধন্যবাদ জনাইছোঁ আৰু পুনৰবাৰ সকলোলৈকে শুভেচ্ছা থাকিল আপোনালোকৰ সকলোৰে আজিৰ দিনটো ভালকৈ এনজয় কৰক ইমানেই ধন্যবাদ